এজনী কণী, এজনী কণী সিহঁতে দি থৈ পানীতে দি দিয়া, ভেচেলি মাছেতো কিন্তু কণী ওলাইছে, কণী আছে নহ'ব এজনী। ক'ৰবাত ক'ৰবাত পোক দেখিব আপোনালোকে এতিয়া। এয়া দেখিছে ভেচেলি মাছ, এজনী মাজনী আঁঠু থাৰলৈ থওক, মানে ইয়াত মেলি দিয়ক। এই চাহ, এইটো ভেচেলি মাছ আৰু এয়া ভেচেলি মাছৰ পেটত কি ওলাইছে? জীয়া ভেচেলি মাছ আছিলে, কি হৈছে ছায়া, কি ওলাই গ'ল এইবোৰ মাছৰ পোৱালি নে কি? মই কোৱা নাই, দীঘল দীঘল হৈ গৈছে চাওক নহ'ব সেইটো। এজনীত কম দি এজনী এজনী পোক কণী আছে, এইবোৰ পোক এইটো যে বঢ়িয়া হ'ল কিন্তু দেই, গোটেই পোক চোপুৰা হিলিছে। মই এতিয়াহে দেখিছো জানিছা, এইবাৰহে মই ভালকে দেখিছো, পানীখিনিতে দেখিছো বাৰু, ভিডিঅ' নহয় সেইটোৱে একদম জোকটো ঘটনাটো। তেহাত তেহাঁতত হৈছে মাছটো এনেকুৱা, তেহাঁতত পাইছো আমি এতিয়া তেহাঁত উল্টনত, তেহাঁত উল্টনত পাইছোঁ এইটো মাছ, এনেকুৱা ভেচেলি মাছত এনেকুৱা পোক ওলাইছে। হৈ যাব।